চৌদিশে এতিয়া গুমৰাগ নৃত্য ঐনিতমৰ সুৰেৰে মুখৰিত হৈ পৰিছে মিচিং অধ্যুষিত অঞ্চলসমূহ। তাৰ সমান্তৰালকৈ দেৰগাঁৱৰ সমীপৰ গুলুং টেমেৰাতো একেই পৰিৱেশ। ৰিবি গাচিং পিন্ধি নাচনী ৰবলৈ সময় নাইকিয়া হৈ পৰিছে মিচিং জীয়ৰী কণেংসকলৰ। আলি আই লিগাঙত কি ডেকা গাভৰু, কি বুঢ়া বুঢ়ী, সকলো ব্যস্ত এতিয়া পৰম্পৰাগত খাদ্য পুৰাং আপিন, চাইমদ, পুৰা গাহৰি, শুকান মাছৰ জুতি লৈ গুমৰাগ নাচিলে আবাল বৃদ্ধা বনিতাই। উদযাপন থলীৰ পৰাই আয়োজক সমিতিয়ে অসমৰ দ্বিতীয় বৃহৎ মিচিং জনগোষ্ঠীসকলৰ আলি আই লিগাঙৰ উৎসৱৰ দিনা চৰকাৰী বন্ধৰ দাবী উত্থাপন কৰিছে। যাতে আমি এই আমাৰ উৎসৱটি মানে গোটেই অসমবাসী বা বিশ্ববাসী আমি মানে দেখুৱাব পাৰোঁ যে আমাৰ আজি এই পবিত্ৰ দিনটো বা যে মিচিং জাতিসকলে খেতি পথাৰত মানে গ্ৰহণ দিব পাৰে আৰু এই নীতি নিয়মত আগবাঢ়ি যাবলৈ আমাৰ সিদ্ধান্ত গ্ৰহণ কৰি আমি সমূহীয়াভাৱে ৰাইজক আজি পৰিৱেশ পাছতে আনন্দিত হৈছোঁ। লগতে আমাৰ আলি আই লৃগাঙৰ যি পৰিৱেশটো দেখি অভিভূত হৈ পৰিছোঁ আৰু বিশেষকৈ এই লোকসকলক আমি এটা বিশেষ ধৰণৰ জনগোষ্ঠী বুলি কৈ পেলাই আমি সমাজৰ পৰা এলাগী কৰি থোৱাৰ যিটো প্ৰৱণতা আছিলে আজি তেওঁলোকে প্ৰমাণ কৰি দিলে প্ৰকৃততে সমন্বয় কি আৰু উৎসৱ উদযাপন কি। তেওঁলোকৰ ডেকা বুঢ়া সৰু ল'ৰা ছোৱালী যুৱক যুৱতী সকলো আহি বিভিন্নজনৰ সমন্বয়ত সংযোগত এই যিটো তেওঁলোকে পৰিৱেশ সৃষ্টি কৰিলে সঁচাকৈ আমি অভিভূত হৈ পৰিছোঁ। News Desk Report, Z News.